প্রতিব তিথিরে পৰা আৰম্ভ হল ৰজাদিনীয়া বিল্লেশ্বৰ দেৱালয়ৰ দুৰ্গা পূজা। প্ৰদৰ্শনী গ্ৰন্থমেলা মুকলি কৰিলে মৃণালিনী দেৱীয়ে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি। শৰতৰ সময়ত মহালয়াৰ দিনা শক্তিৰ অধিষ্ঠাত্ৰীগৰাকীৰ মৰতলৈ আগমন হোৱাৰ পিছতেই দেৱী দুৰ্গাৰ পূজা আৰাধনাক লৈ ব্যস্ত হৈ পৰে প্ৰতিখন পূজা সমিতি। ৰজাদিনীয়া পৰম্পৰাৰে প্ৰচলিত শাৰদীয় দুৰ্গোৎসৱক লৈ মহামণ্ডিত নলবাৰী জিলাৰ বেলশৰৰ ইতিহাস প্ৰসিদ্ধ প্ৰাচীন শৈৱপীঠ স্থান শ্ৰী শ্ৰী বিল্লেশ্বৰ দেৱালয়ত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। উল্লেখ্য যে উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম প্ৰাচীন শৈৱপীঠ স্থান বিল্লেশ্বৰ দেৱালয়ৰ মণিকূটৰ ভিতৰত প্ৰতিপদ পূজাৰ দিনা শৈলপুত্ৰীৰূপে শক্তিৰূপিণী মা দুৰ্গাৰ পূজা আৰাধনা চলাৰ পিছত ক্ৰমান্বয়ে ব্ৰহ্মচাৰিণী, চন্দ্ৰঘণ্টা, কুষ্মাণ্ড, স্কন্দমাতা, কাত্যায়নী ৰূপত দেৱী পূজা হ'ব আৰু ইয়াৰ পিছত মহাষষ্ঠীৰ সন্ধিয়া দেৱীৰ বোধন আমন্ত্ৰণ কৰি বহু আকাংক্ষিত বেলবৰণ কৰাৰ পিছতেই দেৱালয়ৰ মণিকূটৰ বাহিৰৰ স্থায়ী দুৰ্গা মন্দিৰত দেৱীৰ নৱপত্ৰিকা প্ৰৱেশ ঘটাই মহাসপ্তমীৰ কালৰাত্ৰিৰ ৰূপত, মহাষ্টমীত মহাগৌৰী আৰু মহানৱমীত সিদ্ধিৰাত্ৰিৰ ৰূপত নৱৰাত্রি পূজা আৰাধনা কৰাৰ পিছত দশমীৰ দিনা বিজয়া দশমী উৎসৱ হিচাপে উদযাপন কৰা হ'ব। এনে পৰম্পৰা প্ৰথা তাহানি ৰজাৰ দিনৰে পৰা চলি আহিছে। আধ্যাত্মিক বৈদিক নীতি নিয়মৰ মাজেৰে আৰু বাহ্যিক ৰং বিৰঙৰ আলোকসজ্জা আৰু নান্দনিক আকৰ্ষণীয় পৰিৱেশৰ মাজেৰে উদযাপন কৰি অহা অসমৰ প্ৰাচীন শৈৱপীঠ স্থান বেলশৰৰ বিল্লেশ্বৰ দেৱালয়ৰ এইবাৰৰ শাৰদীয় দুৰ্গোৎসৱৰ চৌপাশ অধিক আকৰ্ষণীয় কৰি তুলিছে। বিল্লেশ্বৰ দেৱালয়ৰ দুৰ্গোৎসৱ পৰিচালনা সমিতিখনে সম্পূৰ্ণ আধ্যাত্মিক দিশটোৰ পূৰ্বৰ দৰে অক্ষুণ্ণ ৰাখি দুৰ্গোৎসৱত বৌদ্ধিক চিন্তাৰে এক বৌদ্ধিক বাতাবৰণ গঢ়ি তোলাৰ বাবে বেলশৰৰ বুকুত পোনপ্ৰথমবাৰৰ বাবে গ্ৰন্থমেলাৰ লগতে এখন প্ৰদৰ্শনীৰো আয়োজন কৰিছে। আজি এই গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী উদ্বোধন কৰে বিশিষ্ট লেখিকা মৃণালিনী দেৱীয়ে। বিল্লেশ্বৰ দেৱালয়ত আহি মই অতিকে আনন্দ পাইছোঁ। মোৰ হাত ভঙা গাত কুকুৰে কামোৰাছিল, গতিকে সকলো হৈ মই মানে ইয়ালৈ আহি তোমালোকৰ ইয়াত বিল্লেশ্বৰ দেৱালয় পৰিদৰ্শন কৰি বন্ধ প্ৰচলন কৰি আৰু এই যে মূৰ্তিত ইমান ভাস্কৰ্য ইয়াত আছে, আমি যদি চেষ্টা কৰোঁ, নতুন প্ৰজন্মই যদি চেষ্টা কৰে এই ভাস্কৰ্য আৰু ক'ত কি আছে সুন্দৰৰূপে যদি এইবিলাক আমি উন্মুক্ত কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ মনত দুখ ৰৈ যাব। আমি আশা কৰোঁ আজিৰ এই ৰাতিৰ এই দুৰ্যোগৰ সময়ত আমি কৈছোঁ আৰু যদি এই বিল্লেশ্বৰ মন্দিৰৰ আশে পাশে যদি কিবা ভাস্কৰ্যৰ মূৰ্তিসহ আৰু কিবা কিমানি উদ্ধাৰ কৰিব পাৰোঁ নিশ্চয় ভৱিষ্যত প্ৰজন্মৰ কাৰণে এটা সুখৰ বতৰা হ'ব আৰু বহুত মূল্যৱান সম্পদ আমি উদ্ধাৰ কৰা বুলি ভাবিম। গতিকে আমি আশা কৰিছোঁ ভৱিষ্যতেও যাতে এই কাৰ্য অব্যাহত থাকে আৰু এইদৰে গ্ৰন্থমেলা যে ল'ৰা ছোৱালীৰ মোবাইলৰ প্ৰতি আসক্তি কমাই লিখা পঢ়াৰ কাৰণে, কিতাপ পঢ়াৰ কাৰণে আগ্ৰহান্বিত কৰা এইবোৰ বিষয় যদি আমাৰ বিল্লেশ্বৰ দেৱালয়ৰ প্ৰতিটো অনুষ্ঠানতে এনেকুৱা ধৰণৰ আলোচনা বিলোচনা অনুষ্ঠিত হৈ জ্ঞানী গুণী পণ্ডিতসকলক মাতি আনি দুআষাৰ সুন্দৰ কথাৰে আমি ৰাইজক অৱগত কৰাব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ নতুন প্ৰজন্ম আকৌ আমাৰ আগৰ পুৰণি দিনলৈ ঢাপনি মেলিব।